আজি আমি আলোচনা কৰিম ফিউচাৰ কন্টিনিউয়াছ টেন্সৰ বিষয়ে। ফিউচাৰ কন্টিনিউয়াছ টেন্সত থকা বাক্য এটাক আমি কেনেকৈ ইন্টাৰগেটিভ কৰিব পাৰি, কেনেকৈ নেগেটিভ কৰিব পাৰি, আকৌ কেনেকৈ আমি ডব্লিউএছ ৱাৰ্ডেদি কুৱেশ্যন কৰিব লাগে, এই সকলোখিনি আমি আজি ধুনীয়াকৈ বুজি ল'ম। তো বলে এতিয়া আমি ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। ফিউচাৰ কন্টিনিউয়াছ টেন্সটো কি আছিলে যে ভৱিষ্যৎকালত, ডেট মিনছ আগলৈ ভৱিষ্যতত কোনো এটা কাম চলি থাকিব, কোনো এটা ঘটনা চলি থাকিব, এটা নিৰ্দিষ্ট সময়ৰ পৰা কামটো আৰম্ভ হৈ এটা এক্সপেক্টেড সময়লৈকে চলি থাকিব, তেনেকুৱা চেণ্টেন্সবোৰক আমি ফিউচাৰ কণ্টিনিউয়াছ টেন্সত লিখিব লাগিব। ডেট মিনছ যে ভৱিষ্যৎকালত কোনো এটা কাম চলি থাকিব বুজাবলৈ আমি ফিউচাৰ কণ্টিনিউয়াছ টেন্স ইউজ কৰিম। তো ফিউচাৰ কণ্টিনিউয়াছ টেন্সৰ ষ্ট্ৰাকচাৰটো, ফিউচাৰ কণ্টিনিউয়াছ টেন্সত থকা বাক্য এটাক আমি কেনেকৈ লিখিব লাগে সৰু এটা ফৰ্মুলা হয় এটা আমি বুজি লওঁ। ইয়াতে লক্ষ্য কৰা, যেতিয়া বাক্যটো আমি গঠন কৰিম প্ৰথমতে দিব লাগিব ছাবজেক্ট, তাৰপিছত দিব লাগিব উইল, ইয়াৰ লগতে বি দিব লাগিব, ডেট মিনছ উইল বি দিব লাগিব, তাৰপিছত মেইন ভাৰ্বৰ লগত আইএনজি দিব লাগিব, মেইন ভাৰ্ব, তাৰপিছত আইএনজি, তাৰপিছত আদাৰ ৱাৰ্ড, ডেট মিনছ বাকী অংশখিনি লিখিব লাগিব। তো কেইটামান এক্সাম্পল লৈছোঁ ইয়াতে লক্ষ্য কৰা যে মই কিতাপ পঢ়ি থাকিম, মই কিতাপ পঢ়ি থাকিম, ডেট মিনছ কিতাপ পঢ়ি থকা কামটো ভৱিষ্যতত চলি থাকিব। কিতাপ পঢ়া কামটো ভৱিষ্যতত এটা এক্সপেক্টেড টাইমলৈকে চলি থাকিব। চ' এই বাক্যটো যেতিয়া আমি লিখিম প্ৰথমতে ছাবজেক্টটো দিব লাগিব। প্ৰথমতে মই এই বাক্যটোত ছাবজেক্ট দিব লাগিব যে ছাবজেক্টটো কি আছিলে, বাক্যটোত কামটো যিয়ে কৰে সেইটো আছিলে ছাবজেক্ট। চ' ইয়াতে আইটো হৈ যাব ছাবজেক্ট। তো মই ইয়াতে লিখিলোঁ ছাবজেক্টটো আই, তাৰপিছত দিব লাগিব উইল বি, আই উইল বি, আই উইল বি, তাৰপিছত মেইন ভাৰ্বটো কি আছে ইয়াতে পঢ়ি থকা, ডেট মিনছ পঢ়া। চ' ইয়াৰ লগত আই এন জি ফৰ্ম কৰিব লাগিব, হৈ যাব ৰিডিং, আই উইল বি ৰিডিং বুক। তেনেকৈ আমি বাক্যবিলাক গঠন কৰিব পাৰিম। সিহঁতে পথাৰত খেলি থাকিব, এইটোলৈ লক্ষ্য কৰা, সিহঁতে পথাৰত খেলি থাকিব, ডেট মিনছ খেলি থকা কামটো চলি থাকিব যে এটা এক্সপেক্টেড টাইমলৈকে ভৱিষ্যতত কামটো চলি থাকিব। চ' এইটো যেতিয়া আমি লিখিম যে ফিউচাৰ কণ্টিনিউয়াছ টেন্সত আমি লিখিব লাগিব। তো ইয়াত ছাবজেক্টটো লিখিব লাগিব দে, দে, তাৰপিছত আমি উইল বি দিব লাগিব, দে উইল বি, তাৰপিছত দিব লাগিব ভাৰ্বৰ লগত আই এন জি। চ' ইয়াতে আমি লিখিম প্লেয়িং, দে উইল বি প্লেয়িং ক্ৰিকেট, ইয়াতে কি খেলি থাকিব, চ' ইয়াতে আমি লিখিব লাগিব ক্ৰিকেট ইন দ্য ফিল্ড, তাৰপিছত লিখিব লাগিব ইন দ্য ফিল্ড। তো এনেকৈ আমি বাক্যটো গঠন কৰিব লাগিব। দে উইল বি প্লেয়িং ক্ৰিকেট ইন দ্য ফিল্ড, এনেকৈ আমি ফিউচাৰ কণ্টিনিউয়াছ টেন্সত লিখিব লাগিব। তাৰপিছতো লক্ষ্য কৰা, ৰাহুল অহাকালি দিল্লীৰ পৰা আহি থাকিব, ৰাহুল অহাকালি দিল্লীৰ পৰা আহি থাকিব, ডেট মিনছ কামটো চলি থাকিব, অহা কামটো চলি থাকিব। চ' এইটো যেতিয়া আমি লিখিম, কি লিখিম যে ইয়াতে ছাবজেক্টটো দিব লাগিব ৰাহুল, তো ইয়াৰ লগত দিব লাগিব উইল বি, ৰাহুল উইল বি, তাৰপিছত আমি ভাৰ্বটো দিম আহি থাকিব, ডেট মিনছ কামিং, ৰাহুল উইল বি কামিং টুমৰ', ক'ৰ পৰা আহি থাকিব যে দিল্লীৰ পৰা, ফ্ৰম, ইয়াতে আমি দিম দিল্লী। এই বাক্যটোলৈ লক্ষ্য কৰা, আজি ৰাতি মাকে সিহঁতৰ কাৰণে ৰান্ধি থাকিব, ডেট মিনছ ৰন্ধা কামটো ইয়াতে চলি থাকিব, মাকে ৰান্ধি থাকিব, ডেট মিনছ ভৱিষ্যতত কামটো চলি থাকিব। তো এনেধৰণৰ বাক্যবিলাক আমি ইজিলি ফিউচাৰ কণ্টিনিউয়াছ টেন্সত আমি গঠন কৰিব পাৰোঁ। ইয়াতে ছাবজেক্টটো লিখিব লাগিব মাদাৰ উইল বি, ইয়াতে ভাৰ্বটো দি আছে ৰন্ধা, ডেট মিনছ ইয়াত আই এন জি দিলে হ'ব কুকিং, মাদাৰ উইল বি কুকিং, কাৰ কাৰণে ৰান্ধি থাকিব, সিহঁতৰ কাৰণে। চ' ইয়াতে আমি দিম যে ফৰ দেম, কুকিং ফৰ দেম আজি ৰাতি, ডেট মিনছ টু নাইট। এতিয়া ফিউচাৰ কণ্টিনিউয়াছ টেন্সত থকা বাক্য এটাক যেতিয়া আমি নেগেটিভ ফৰ্মত লিখিম, জাষ্ট আমি কি কৰিম, উইলৰ লগত এটা নট লিখি দিম আৰু তেতিয়া এইটো নেগেটিভ ফৰ্মত লিখা হৈ যাব। নেগেটিভ মানে কি আছিলে যে নহয় বোধক বাক্য। তো নহয় বোধক বাক্য যেতিয়া আমি ফিউচাৰ কণ্টিনিউয়াছ টেন্সক পৰিৱৰ্তন কৰিব লাগিব, তেতিয়া আমি জাষ্ট উইলৰ লগত এটা নট লিখি দিম। আগৰ ফৰ্মুলাটোৱে আমি ইউজ কৰিম যে ছাবজেক্ট, তাৰপিছত উইল বি, তাৰপিছত ভাৰ্বত আই এন জি আছিলে ফিউচাৰ কণ্টিনিউয়াছ টেন্সৰ যিটো ফৰ্মুলা। এতিয়া আমি জাষ্ট কি লিখিম যে উইলৰ লগত নট লিখি দিম। এতিয়া আগৰ বাক্যকেইটালৈ লক্ষ্য কৰা যে কি আছিলে যে মই কিতাপ পঢ়ি থাকিম, এইটো ফিউচাৰ কণ্টিনিউয়াছ টেন্সত আছিলে। এইটো যেতিয়া মই নেগেটিভ ফৰ্মত ক'ম তেতিয়া কি ক'ব লাগিব যে মই কিতাপ পঢ়ি নাথাকিম, ডেট মিনছ মই কিতাপ পঢ়ি নাথাকোঁ, যে ভৱিষ্যতত কামটো চলি নাথাকিব, এনেকুৱা বুজালে এইটো নেগেটিভ ফৰ্মত হৈ যাব। চ' এইটো যেতিয়া মই লিখিম জাষ্ট উইলৰ লগত মই নট লিখি দিম।
তো I will not আগৰ দৰে একে যে I will not be reading আগৰ দৰে আমি বাক্যটো সেম লিখিম book যে মই কিতাপ পঢ়ি নেথাকো দ্যাট মিন্স ভৱিষ্যতত কামটো চলি নেথাকিব হিহতে পথাৰত ক্ৰিকেট খেলি নেথাকিব সো এটো যেতে আমি লিখিম জাস্ট আমি কি লিখিম যে will ৰ লগত not লিখি দিম যে they will not be playing cricket in the field এনেকৈ আমি জাস্ট not to লিখি দিম আকৌ এইটোলৈ লক্ষ্য কৰা ৰাহুল অহাকালি দিল্লীৰ পৰা আহি নেথাকিব এইটো নেগেটিভ ফৰ্মত যেতে আমি লিখিম কি লিখিব লাগিব যে ৰাহুল জাস্ট আমি will ৰ লগত not দিব লাগিব ৰাহুল will not be coming tomorrow from Delhi এনেকৈ আমি বাক্যটো লিখিব লাগিব সো ইয়াত মই লিখিম যে ৰাহুল will not be এনেকৈ আমি বাক্যবিলাক লিখিব লাগিব তো নিশ্চয় বুজি পাৰিছা যে নেগেটিভ ফৰ্মত আমি কেনেকৈ লিখো আকৌ এইটো চোৱা যে আজি ৰাতি মাকে সিহঁতৰ কাৰণে ৰান্ধি নেথাকিব দ্যাট মিন্স কামটো চলি নেথাকিব চলি থাকিব বুজালে এটো ফিউচাৰ কন্টিনিউয়াস টেন্সত লিখিব লাগিব আকৌ যদি চলি নাথাকিব ফিউচাৰ কন্টিনিউয়াস টেন্সত এটো নেগেটিভ ফৰ্মত হৈ যাব সেন্টেন্সটো সো ডাউট ক্লিয়াৰ হৈছে তো এতিয়া মই এটো কি লিখিম যে mother will not be cooking for them tonight will not tonight তো এনেকৈ আমি নেগেটিভ ফৰ্মত লিখিব লাগিব এটা আমি ফিউচাৰ কন্টিনিউয়াস টেন্সক আমি কেনেকৈ প্ৰশ্ন দিম দ্যাট মিন্স ইন্টাৰগেটিভ সেন্টেন্সলৈ কেনেকৈ আমি লিখিব পাৰো বা ডব্লিউএছ ওয়াৰ্ডে দি আমি কেনেকৈ কোৱেশ্চন কৰো তাক মই দেখুৱাই দি আছো এতিয়া ফিউচাৰ কন্টিনিউয়াস টেন্সত থকা বাক্যটাক আমি ইন্টাৰগেটিভ কৰিবলৈ যে ফাৰ্স্ট আমি কি দিব লাগিব যে সাবজেক্টৰ আগত will দিব লাগিব আৰু বাকিখিনি একে থাকিব যে জাস্ট আমি সাবজেক্টৰ আগত will লিখিলে এটো ইন্টাৰগেটিভ সেন্টেন্সত পৰিৱৰ্তন হৈ যায় আকৌ যেতিয়া আমি ডব্লিউএছ ওয়াৰ্ডে দি কোৱেশ্চন কৰিব লাগিব ফিউচাৰ ইনডিফিনিট টেন্সত থকা বাক্য এটাক তেতিয়া আমি কি কৰিব লাগিব এই উইলৰ পিছত জাস্ট আমি ডব্লিউএছ ওয়াৰ্ডটো দিব লাগিব তো এতিয়া আমি কেইটামান এক্সাম্পল লৈ আগবাঢ়িছো ইয়াতে লক্ষ্য কৰা যে তুমি খেলি থাকিবানে দ্যাট মিন্স ভৱিষ্যতত কোৱেশ্চনটো সোধা হৈছে আৰু কি কোৱা হৈছে যে খেলি থাকিবানে কামটো চলি থাকিবনে তো এই ধৰণৰ বাক্যবিলাক যেতিয়া আমি কোৱেশ্চন কৰিম তেতিয়া আমি কি কৰিম যে প্ৰথমতে will লিখিব লাগিব তাৰ পিছত সাবজেক্ট দিব লাগিব সাবজেক্টটো ইয়াত আছে you যে will you তাৰ পিছত বাকিখিনি একে will you be তাৰ পিছত ভাৰ্বৰ লগত ing যোগ কৰি দিম will be playing তাৰ পিছত লক্ষ্য কৰা মানুহজনে কামটো কৰি থাকিবনে সো এই বাক্যটো এনেকৈ বুজাইছে ভৱিষ্যতত কামটো চলি থাকিবনে তো মানুহজনে কামটো কৰি থাকিবনে এটো আমি যেতিয়া লিখিম যে প্ৰথমতে আমি will দিব লাগিব যে will the man এবাৰ আমি be দিব লাগিব be তাৰ পিছত ভাৰ্বৰ লগত ing দিব লাগিব will the man be doing the work তো এনেকৈ আমি বাক্যবিলাক প্ৰশ্ন কৰিব লাগিব ফিউচাৰ কন্টিনিউয়াস টেন্সত থকা বাক্য হলে এতিয়া নেক্সট বাক্যটোলৈ লক্ষ্য কৰা ইয়াতে আছে তুমি কি কৰি থাকিবা দ্যাট মিন্স ভৱিষ্যতত কামটো চলি থাকিবা আকৌ কোৱেশ্চন উদা হৈছে যে তুমি কি কৰি থাকিবা তো এইটো যেতিয়া আমি কোৱেশ্চন কৰিম ইয়াতে লক্ষ্য কৰা কি তো এইটো আমি কি মানে ডব্লিউএছ ওয়াৰ্ডে দি কোৱেশ্চন কৰিব লাগিব কি মানে ইজ হোৱাট সো এইটো যেতিয়া আমি ডব্লিউএছ ওয়াৰ্ডে দি কোৱেশ্চন কৰিম তো প্ৰথমতে আমি ডব্লিউএছ ওয়াৰ্ডটো লিখিব লাগিব what যেটো what মানে ইজ কি তাৰ পিছত আমি দিব লাগিব will what will এবাৰ আমি সাবজেক্টটো দিব লাগিব যে you যে what will you তাৰ পিছত be তাৰ পিছত ভাৰ্বটো দিব লাগিব যে কি কৰি থাকিবা দ্যাট মিন্স ইয়া ডুইং দিব লাগিব ভাৰ্বৰ লগত ing যোগ দিব লাগিব what will you be doing ইয়াতে আমি কোৱেশ্চন মাৰ্ক দিলো তো what will be doing tomorrow এনেকৈ আমি ক'ব পাৰো what will be doing then তেতিয়া তুমি কি কৰি থাকিবা এনেকৈ আমি বিভিন্ন ধৰণৰ সেন্টেন্স গঠন কৰিব পাৰো এতিয়া এই বাক্যটোলৈ লক্ষ্য কৰা তেওঁ কলৈ গৈ থাকিব দ্যাট মিন্স কলৈ গৈ থাকিব কামটো চলি থাকিব আকৌ কোৱেশ্চন উদা হৈছে ইয়াতে দেখা কলৈ দ্যাট মিন্স কত ইয়াতে কলৈ মানে ইজ কত যে তেওঁ কত গৈ থাকিব কলৈ গৈ থাকিব সো এইটো যেতিয়া আমি কোৱেশ্চন কৰিম ডব্লিউএছ ওয়াৰ্ডে দি কৰিব লাগিব তো কত মানে ইজ where তাৰ পিছত আমি কি দিব লাগিব will where will এবাৰ সাবজেক্টটো দিব লাগিব যে তেওঁ মানে ইজ who তেওঁ মানে ইজ he তো where will he এবাৰ তাৰ পিছত আমি be দিব লাগিব ভাৰ্বটো দিব লাগিব going তো where will he be going tomorrow এনেকৈ আমি দিব পাৰি তো নিশ্চয় বুজি পাৰিছা যে কেনেকৈ আমি নেগেটিভ ইন্টাৰগেটিভ ডব্লিউএছ দি কোৱেশ্চন কৰিব লাগে ফিউচাৰ কন্টিনিউয়াস টেন্সত থকা বাক্যবোৰক তো নিশ্চয় বুজিব পাৰিছা তো আজিলৈ ভিডিঅ'টো মই ইয়াতে সামৰিছো যদি ভিডিঅ'টো চাই কিবা এটা শিকিব পাৰিলা লাইক এটা কৰি দিয়া তোমাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া আৰু যিসকলে সাবস্ক্ৰাইব কৰা নাই এতিয়াই সাবস্ক্ৰাইব কৰি লোৱা